শুনি ভালে লাগিছে, কথাটো শুনিয়ে ভাল লাগিছে। তাৰপিছত যদিহে তদন্ত ঠিকমতে হয়, দোষীয়ে শাস্তি পায়, তেতিয়াতো আৰু অলপ মোৰ শান্তি লাগিব। ছোৱালীজনী মৰিও মোৰ অমৰ হোৱা বুলি ভাবিম, সেই ছোৱালীজনী মৰিও অমৰ হৈছে বুলি ভাবিম আৰু, যদিহে তদন্ত ঠিকমতে হয়, কেনে দোষীয়ে শাস্তি পায়। আশা কৰিছোঁ আশাটো পূৰণ হ'লে ভাল লাগিব। চি বি আই কি অনুৰোধ কৰিম, তেওঁলোকৰ কাৰণে তদন্ত উচিত হওক, সেইটোৱে মই তেওঁলোকক অনুৰোধ কৰিছোঁ। তদন্ত উচিত কৰক, উচিত তদন্ত কৰি কেনে দোষীক ওলাওক, শাস্তি দিয়ক, যাতে চকুৰ আগত শাস্তি দিয়াটো মই দেখোঁ। যেনেকৈ জোনমণিক মাৰিছে, তেনেকৈ যদি সেই দোষীকেইটাকো ধৰা পৰি কেনে শাস্তি দিয়ে, তেতিয়া মই অলপ ভাল পাম, শান্তি হ'ব মনটো, অন্তত মোৰ অন্তত শান্তি হ'ব। মোৰ ছোৱালীটোতো চিৰদিনৰ কাৰণে গুচিয়ে গ'ল, তেওঁতো দেশৰ ভাল কাম কৰিবৰ কাৰণেহে আগবাঢ়ি গৈছিলে, তেওঁ কেতিয়াও বিষ্ণু পৰে কামত, অ' বাবা আজি নালাগে দে যাবা, নাই মা কামত পিছুৱাব নাপায়, সদায় কামত আগবাঢ়ি যাব লাগে, ভাল মানুহে সদায় ভাল কাম কৰে। গতিকে মই যোন হয়, মই কেতিয়াও কামত নিপিছুৱাওঁ, মই সদায় কামত আগলৈ যাম, মোক মনা নকৰিবা মা, এনেকৈ কয়। গতিকে ধন্যবাদ, তেখেতক চি বি আই তদন্ত দিছে, কৰক, আশা কৰি আছোঁ যাতে দোষীয়ে শাস্তি পায় বুলি, মই বহুত আশা ভকত বান্ধি আছোঁ। ধন্যবাদ। মোৰ সেই আধা মৰা ল'ৰাটো লৈ কেতিয়াবা বাগৰি যায়, ধৰি ধৰি মালিচ কৰিব লাগে, সেই ল'ৰাটো লৈ মই জীয়াই আছোঁ। মই গোটেই আশা ছোৱালীজনীৰ ওপৰতে আছিলে, সেই ছোৱালীজনী দুষ্টচক্ৰৰ পাকত পৰি কেনেকৈ মাৰিলে, সেই তদন্ত চি বি আই ঠিকমতে কৰক, উচিত তদন্ত কৰি শাস্তি দিয়ক, তেতিয়া মই অলপমান মনটো সান্তনা পাম বাবা। শুনি ভালে লাগিছে, কথাটো শুনিয়ে ভাল লাগিছে। তাৰপিছত যদিহে তদন্ত ঠিকমতে হয়, দোষীয়ে শাস্তি পায়, তেতিয়াতো আৰু অলপ মোৰ শান্তি লাগিব। ছোৱালীজনী মৰিও মোৰ অমৰ হোৱা বুলি ভাবিম, সেই ছোৱালীজনী মৰিও অমৰ হৈছে বুলি ভাবিম আৰু, যদিহে তদন্ত ঠিকমতে হয়, কেনে দোষীয়ে শাস্তি পায়। আশা কৰিছোঁ আশাটো পূৰণ হ'লে ভাল লাগিব। চি বি আইক কি অনুৰোধ কৰিম, তেওঁলোকৰ কাৰণে তদন্ত উচিত হওক, সেইটোৱে মই তেওঁলোকক অনুৰোধ কৰিছোঁ, তদন্ত উচিত কৰক, উচিত তদন্ত কৰি কেনে দোষীক ওলাওক, শাস্তি দিয়ক, যাতে চকুৰ আগত শাস্তি দিয়াটো মই দেখোঁ। যেনেকৈ জোনমণিক মাৰিছে, তেনেকৈ যদি সেই দোষীকেইটাকো ধৰা পৰি কেনে শাস্তি দিয়ে, তেতিয়া মই অলপ ভাল পাম, শান্তি হ'ব মনটো, অন্তত মোৰ অন্তত শান্তি হ'ব। মোৰ ছোৱালীটোতো চিৰদিনৰ কাৰণে গুচিয়ে গ'ল, তেওঁতো দেশৰ ভাল কাম কৰিবৰ কাৰণেহে আগবাঢ়ি গৈছিলে, তেওঁ কেতিয়াও বিষ্ণু পৰে কামত, অ' বাবা আজি নালাগে দে যাবা, নাই মা কামত পিছুৱাব নাপায়, সদায় কামত আগবাঢ়ি যাব লাগে, ভাল মানুহে সদায় ভাল কাম কৰে। গতিকে মই যোন হয়, মই কেতিয়াও কামত নিপিছুৱাওঁ, মই সদায় কামত আগলৈ যাম, মোক মনা নকৰিবা মা, এনেকৈ কয়। গতিকে ধন্যবাদ, তেখেতক চি বি আই তদন্ত দিছে, কৰক, আশা কৰি আছোঁ যাতে দোষীয়ে শাস্তি পায় বুলি, মই বহুত আশা ভকত বান্ধি আছোঁ। ধন্যবাদ।